Hello everyone, good morning. Aru aji punor ta notun video start kori disu. Ghorte asu. Ha dekhi dhoribo parise aru. Jua hoy nai ghorle. Kali adi ahile nibole. Aru aji jamge. Aru etia moi kam eta koribo lesu. Kam eta mane makeup eta koribo lage. Mur khura chali joni dipaba. Tai korbat biya ase. Gotike party makeup eta kori dibo lage. Bhabilu apnalokor logor okoman share karu. Moi agotu bag mane dipaba আগতে এবাৰ মেকআপ কৰিছিল ইনি মানে ট্রায়াল কৰিছিল কিন্তু তেতিয়া ভিডিও কৰা নহলে আৰু হেতু কাৰণে ভাবিছো আজি আকৌ চান্স পাওতেই মানে কৰিমে যেতিয়া যেহেতুকে তো হেতু কাৰণে ভাবিলো ভিডিওটো কন্টিনিউ মানে স্টার্ট কৰো তেতিয়া আপোনালোকেও চাব পাৰিব আপোনালোকে বিচাৰি থাকে এনেকুৱা ধৰণৰ ভিডিও নহয় জানো আৰু ভাল লগা কামবোৰ পাই থাকিলে কৰি থাকিলে মনবোৰো ভাল লাগি থাকে তো হেতু কাৰণে কৰি থাকিবলৈ চেষ্টা কৰো আৰু আপোনালোকে আকিপাত কৰিব যাতে ভাল ভাল কাম আৰু আগবাঢ়ি যাব পাৰো আৰু কৰি যাব পাৰো ভালদৰে আগবাঢ়ি যাব পাৰো ঠিক আছে তেতিয়ালে ফালে আমাৰ দীপা আহি গ'ল দেই মই কৈছিলোঁ এবাৰ মেকআপ কৰিব লাগিব এতিয়া আগতেও এদিন কৰিছিলোঁ কৈছোঁ তাকে সেইদিনা খালি ভিডিঅ' তেনেকৈ কৰা নহ'লে সেইটো কাৰণে আজি আৰু চান্স পাওঁতে কৰি থওঁ অকণ অকণমান অকণমান আৰু চব নেদেখাওঁ বাৰু অলপ অলপ দেখাম আৰু একেবাৰে শেষত দেখাম কেনেকুৱা লাগিছে ক'ব এয়া এতিয়া চাই লওক অৰিজিনেল তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ আৰু এইফালে বস্তুবোৰ উলিয়াই লৈছোঁ সকলোবোৰ আৰু আৰু এইফালে অকণমান মানে তাই লাইটকৈ কৰিবলৈ কৈছিলে সেইটো কাৰণে অকণমানেই কৰিছোঁ আৰু এইফালে হ'ল ফুল গেটআপটো কেনেকুৱা লাগিছে আপোনালোকে ক'ব একেবাৰে এটা চিম্পল একেবাৰে নিউড এটা মেকআপ দিলোঁ আপোনালোকে জনাব কেনেকুৱা লাগিছে ঠিক আছে চাই লওক এবাৰ ভালদৰে ৰেডি হৈ গ'লোঁ ঘৰ যাবলৈ মানে দীপাবাক উলিয়াই থাকোঁতে দেখাবলৈ নহ'লে আৰু পটাপট উলিয়াই দিলোঁ তাইও দেৰি হৈ আছিলে দেৰিকৈ আহিছে আৰু সেইকাৰণে ওলাওঁতেও দেৰিও হ'ল গাড়ীবোৰৰ পৰা বৰ দিগদাৰ আৰু মই এতিয়া উলিয়াই ল'লোঁ কাপোৰ মানে মই তেনেকৈ অনা নাছিলোঁ বাইক লৈ আহিছে আদি তো সেইটো কাৰণে এযোৰকে পিন্ধি লৈছোঁ জামছুট এযোৰ আছিলে এযোৰ ঘৰতে থৈ যোৱা আছিলে তো সেইযোৰকে পিন্ধি লৈছোঁ আৰু এতিয়া ভাত পানী খাই পেলাই ওলাম লাহেকৈ মানে ওলাই আছোঁ যাম আৰু গতিকে চাই থাকিব আকৌ ঘৰ গৈ আছোঁ আকৌ ঘৰৰ পৰা ব্লগ পাব আজি এইবাৰ ঘৰত তেনেকৈ ইমান বিশেষ ভিডিঅ' কৰা নহ'লেই গা চাও বৰ ভাল নহয় তো সেইটো কাৰণে ভিডিঅ' কৰা নাই আৰু বাকী সেয়াই আৰু চাই থাকিব আৰু এইফালে আদিয়ে বেগবোৰ বান্ধি আছে মই কৈছোঁ যে বাইক লৈ আহিছিলে বুলি এইবাৰ আৰু সেইটো কাৰণে বাইকত মানে বেগবোৰ আছে বহুতকেইটা বেগেই আছে আৰু এনেকৈয়ে নিব লাগিব আৰু উপায় নাই আনিবতো লাগিবই মানে বিয়াটো নাহে কাপোৰবোৰ নিয়া হোৱাই নাই নহয় সেয়াই আৰু ঘৰলৈ যোৱাই নাই ক'ৰপৰা নিয়া হ'ব তো সেইটো কাৰণে এনেকৈয়ে ভান বান্ধি লোৱা হৈছে আৰু বাকী কেনেকৈ কি পাৰোঁ বাকীকেইটাও তেনেকৈয়ে নিব লাগিব আৰু খাই লওঁগৈ আৰু তাৰপিছত লাহে লাহে গৈ থাকোঁ অঁ ধান কঢ়িয়াই আছে দেখিছে নে ধান ডাঙৰি হেল্ল' গাইজ আৰু ঘৰ আহি পাই গ'লোহি দেই কেতিয়াবাই পালোহি মানে আঢ়ৈটামান বজাতে পালোহি নেকি আৰু তাৰপিছত আহি পেলাই শুই দিলোঁ ভাগৰ লাগিলে একদম বাইকত অহা মানে কৈছোঁ নহয় পৰি ধৰি ইমান বিষ আৰু ক'তো ৰোৱা নাই মানে ডাইৰেক্ট আহিছোঁহে আৰু তো এইটো কাৰণে ভৰি চৰি বহুত বিষালে আৰু
ভিডিও এইটো কাৰণে তেতিয়া একো কণ্টিনিউ নকৰিলোঁ আৰু আহি থাকোঁতে বা অহা পিছতো সেইটো কাৰণে এতিয়া ৰাতি কৰিছোঁ। ৰাতি মানে ভাত পানী বনাই একেবাৰে আজৰি হ'লোঁ, তাৰপিছতে ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ। আৰু বাকী আজি একো দেখাব নোৱাৰোঁ আৰু, আকৌ কাইলৈ নেক্সট দেখাম কাইলৈ ৰাতিপুৱা। ঠিক আছে, আজি ভাত বনালোঁ, এতিয়া বেঙেনা আৰু আলু ভাজি বনালোঁ, জলকীয়া দি দিছোঁ অলপ, জলকীয়া ভাজি নিচিনা আৰু। বাকী দালি বনালোঁ, দালিত কচু আৰু বিলাহী দি দিছোঁ, ভাতটো পাতি থৈ আহিছোঁ। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আৰু ৰ'দত বহি আছোঁ দেখিছেনে, একদম ঠাণ্ডা দিনত আৰু ৰ'দত বহি মানে ভাল লাগে, কিন্তু বেছি টাইম বহি থাকিব নোৱাৰি। আজি বাৰু ৰ'দটো বৰ মানে একদম চোকাকৈ ওলোৱা নাই, অকণমান পাতলকৈ ওলাইছে, আৰু সেইটো কাৰণে অকণ বহি আছোঁ আৰু গাত গামোচাখনো লৈ আছোঁ, কিন্তু অকণমান মানে ঠাণ্ডা ঠাণ্ডাও লাগি আছে। আৰু এইফালে পূৰা কাপোৰ মেলি থৈছোঁ, আদিৰ মানে লং পেণ্টবোৰ, এইবোৰ জিন্সৰ পেণ্টবোৰ নুশুকায়ে নহয় এদিনত, আৰু সেইটো কাৰণে কালিয়ে ধুলোঁ আৰু আকৌ আজি উলিয়াই দিছোঁ আৰু ৰ'দত। আৰু সেইফালেও এগালমান কাপোৰ, এইফালে ব্লেংকেট দি থৈছোঁ ৰ'দত। আৰু কিনো দেখাম আপোনালোকে, মানে ব্লগ মই দিবলৈ একোৱেই নাই, ঘৰৰ পৰা দিবলৈ ব্লগ তেনেকৈ একোৱেই নাথাকেই, ঘৰত অকল ৰাতিপুৱা শুই উঠি নিজৰ প্ৰয়োজনীয় কামকেইটা কৰোঁ, তাৰপিছত আকৌ দিনটোলৈ আজৰি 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 শুই থাকোঁ, শুওঁ অলপ দেৰি শুওঁ, তাৰপিছত আকৌ উঠি আৰু তেনেকৈ দেখোন একো কামেই নাথাকে কৰিবলগীয়া, তো দেখুৱাবলৈও বৰ বিশেষ একো নাই। ক'ৰবাত গ'লে মেলিলে সেয়া দেখাবলৈ অকণমান ভাল হয়। আজি অকণমান টাউনলৈ যাম টিকলিৰ লগত, টিকলিয়ে লগ ধৰিছে, আৰু গৈ আহিম। মোৰ অলপ এই কিবাকিবি অলপ বস্তু বজাৰ, ঘৰৰ বজাৰ অলপ কৰিবলৈ আছে, মানে তো সেইবোৰে আৰু কৰি আহিম, চাই থাকিব আৰু। হেল্ল' এভৰিৱান, আৰু টাউনৰ পৰা টাউন গৈছিলোঁ আজি, ভিডিঅ' চিডিঅ' কৰা নহ'লে আৰু, কিনো ভিডিঅ' কৰি থাকিম, একেখিনি দোকানেই, একেখিনি মানে হেৰি আৰু বস্তু, অলপ বজাৰ কৰিলোঁ, বজাৰ মানে যিটি বজাৰ নহয় দেই, এইবোৰ মানে খোৱা বজাৰ। আৰু মাংস অকণমান লৈ আহিছোঁ, মানে হাঁহ মাংস, তো এতিয়া বনাব লাগিব, বনাওঁগৈ আৰু, নহ'লে অলপ টাইম লাগি যায় যে, এতিয়াৰ পৰা বনাওঁগৈ, আজি ড্ৰাই ফ্ৰাই বনাম। এইটো চাওক, টমেটো নাচো, এইটো মানে মোৰ কাৰণে আনিছোঁ আৰু খাবলৈ, সন্ধিয়া টাইমত কিবা এটা খাবলৈ মন যায় যে, সেইটো কাৰণে লৈ আহিলোঁ আৰু। আজি নাখাব আৰু, কাইলৈ আছে মিঠাই, এইটো এইফালে মানে বুনিয়াল আৰু, আৰু এইটো খাই মানে মায়ে খুব ভাল পায়, সেইটো কাৰণে এইটোকে লৈ আহিলোঁ আৰু। আৰু আছে কিবা কিবি বিস্কুট আছে মেবি দেই, এয়া বেকাৰী বিস্কুট আনিছোঁ, মানে আলহীৰ কাৰণে, কেতিয়াবা আলহী পটককৈ আহি যায়, একোৱেই নাথাকে দিবলৈ, মানে টাউনলৈ আকৌ যোৱা মানে বহুত দেৰি হৈ যায় যে, সেইটো কাৰণে আনি থৈছোঁ আৰু বিস্কুট। আৰু এইফালে ল'লোঁ কিলো চিলোটো, এয়া পেটিচ লৈছিলোঁ, এইফালে অনিয়ন পেটিচ, এই ব্লাৰ অনিয়ন পেটিচ খাই ল'ম, মই খাম, মাক এটা দিম, আৰু মানে বেছি নাই না, আমাৰ দুজনীৰ কাৰণে আনিছোঁ আৰু, আমি দুজনীহে থাকোঁ টাইমটোত, সেইটো কাৰণে আৰু। বাকী ব'লক তেতিয়াহ'লে বনাই মেলি ল'মগৈ। হেল্ল' এভৰিৱান, আৰু এনেকৈ বহি লৈছোঁ দেখিছেনে, আৰু মানে আপোনালোকক কথা কেইটামান ক'বলৈ আছিলে, কথা কেইটামান ক'বলৈ মানে কি আৰু, আপোনালোকে সুধি থকা কেইটামান মানে এটা কথা আৰু, বহুতে সুধি আছিলে, আৰু আগৰ ভিডিঅ'কেইটাত আপোনালোকে ইমান বেছি মৰম দিছে, বহুত ভাল লাগিছে, সেইটো কাৰণে আগলৈ এনেদৰে মৰম দি থাকিব, তেতিয়াহে ভাল লাগিব, ভিডিঅ' বনাই নহয় জানো, আৰু সেইটো কাৰণে বহুত বেছি ভাল লাগিছে, সঁচাকৈ কৈছোঁ বহুত ভাল লাগিছে, আগলৈ এনেদৰে ভিডিঅ'বোৰ চাই যাব, মৰম দিব এনেদৰে, ঠিক আছে। বাকী মই মানে আপোনালোকৰ সুধি আছিলে যে মোৰ কাপোৰযোৰক লৈ বহুতে বহুত কুৱেশ্যন কৰি আছিলে আৰু মানে সুধি আছিলে, মই কমেণ্টত যিমান পাৰোঁ ৰিপ্লাই কৰিছোঁ, কিন্তু বহুত আহি গৈছে ন, সেইটো একেটা কুৱেশ্যনে বহুতে সুধি দিছে, তো সেইটো কাৰণে ভাবিলোঁ যে ভিডিঅ'ৰ যোগেদিয়ে আপোনালোকক ভালদৰে কৈ দিওঁ। আচলতে মই সেইদিনাই ক'ব পাৰিলোহেঁতেন, কিন্তু কোৱা নাছিলোঁ, আচলতে সব বস্তু মানে কি হয়, কিছুমান বস্তুৰ দামটো মানে এনেকুৱা হয় ন, কৈ
কৈ দিছো যে তোক আকৌ বেলেগকে কিছুমানে ক'ব যে অ তাই দামটো নোকোৱা হেতেনো হৈছিলে এনেকুৱা কিছুমান কমেণ্ট আহি যায়। তো সেইটো কাৰণে বহুত কথা ভাবি চিন্তিহে মই আচলতে কাপোৰযোৰ আপোনালোকক কোৱা দামটো কোৱা নাছিলোঁ বা ভালদৰে মানে দেখুৱা কৰা এনেকৈ নাছিলোঁ আৰু পিছত দেখাম বুলি ভাবিছিলোঁ কেতিয়াবা মানে কৈছিলোঁ যে বিয়াত দেখাম বিয়াত দেখিবই বুলি। তো সেইটো কাৰণে বিয়াততো আপোনালোকে দেখিলেই কাপোৰযোৰ পিন্ধা আৰু ভাল আজি মই এনেদৰে এনেকৈ দেখাই দিছোঁ আৰু বহুত ধুনীয়া কাপোৰযোৰ সঁচাকৈ কৈছোঁ বহুত বেছি মৰম লগা হয় দেখিছেনে গুণা আৰু মীনা কৰা আছে এইটো ব্লু কালাৰ মীনা কৰা হয় দেখিছেনে আৰু এইযোৰ কাপোৰযোৰ পিয়'ৰ কেঁচাপাতৰ হয় আপোনালোকে বহুতে সুধি আছিলে পিয়'ৰ কেঁচাপাত যোৰা হয় আৰু মেখেলাখন এইখন কি আৰু এইটো ফুলটো মেখেলাখন এইখন মানে চাদৰখনৰ মাজৰ ফুলটো বেলেগ বাৰু এইটো দেখিলে আৰু আপোনালোকে পিন্ধা নহয় জানো এনেকুৱা সৰু সৰু আছে মিহি মিহি সৰু সৰু ফুল আছে আৰু কাপোৰযোৰৰ দামটো বহুতে সুধি আছিলে কাপোৰযোৰৰ দামটো আমি গোলাঘাটৰ পৰা লৈছিলোঁ গোলাঘাটততো বহুত দোকান আছে যে আমি কাপোৰৰ আৰু আমি প্ৰায়ে মানে গোলাঘাটৰ পৰাই লোৱা হয় এনেকুৱা অলপ মানে ভাল কাপোৰবোৰ আচলতে আৰু এইযোৰত 16,000 লৈছিলে তো কৈ দিছোঁ আৰু মই নকওঁ বুলিয়ে ভাবিছিলোঁ কৈছোঁ আপোনালোকক আপোনালোকে বহুত সুধি থকাৰ কাৰণে কথাটো কৈছোঁ দেই আৰু সেইটো আপোনালোকে বেলেগকৈ মানে নিগেটিভলি নল'ব বাকী সেয়াই আৰু সেইটোকে জনাবলৈ আছিলে সেইটোৱে জনাই ল'লোঁ আৰু ঠিক আছে আজি ভিডিঅ'টো মই এইখিনিতে শেষ কৰি দিওঁ বৰ বিশেষ আজি একো দেখুৱাব নোৱাৰিলোঁ যিখিনি কৰি থোৱা আছিলে ভিডিঅ' ঘৰৰ পৰা ভিডিঅ' দিছিলোঁ ঘৰৰ পৰাও কেতিয়াবা আহিলোঁ আৰু ভিডিঅ'হে খালি এনেকৈ কৰা হোৱা নাই ইয়াতো এতিয়া ভিডিঅ' কৰাই হোৱা নাই তেনেকৈ তথাপিও নেক্সট ভিডিঅ' মই আপোনালোকে আৰু এটা কুৱেশ্যন বহুতে সুধি আছে যে তোমাৰ ৱাৰ্ড্ৰবটোত মানে কম জেগাতে কেনেকৈ ইমান মানে কাপোৰবোৰ ৰাখিছা বা কেনেকৈ তুমি কাপোৰবোৰ থৈছা সেইটো এটা কুৱেশ্যন বহুতে সুধি আছিলে চ' নেক্সট কুৱেশ্যন মানে নেক্সট ভিডিঅ' মই সেইটোৰ ওপৰত বনাম বুলি ভাবিছোঁ দেন তেতিয়াহ'লে তাৰ আজিলৈ বাই বাই আকৌ পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম সকলোকে বাই বাই।